নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ আমাৰ জি এ বি এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোত আন এখন ৰচনা পাঠ কৰিব লৈছোঁ মোৰ প্ৰিয় গ্ৰন্থ আৰম্ভণি ৰজনীকান্ত বৰদলৈ অসমীয়া সাহিত্যত ৰজনীকান্ত বৰদলৈ এটি প্ৰসিদ্ধ নাম তেওঁক উপন্যাস সম্ৰাট বুলি কোৱা হয় মানৰ দিনৰ আলমত তেওঁ ভালেকেইখন উপন্যাস ৰচনা কৰিছে তাৰ ভিতৰত মনোমতি ৰহেদলিগিৰি দণ্ডুৱ ভকত ৰংগিলী আদি উল্লেখযোগ্য ৰজনীকান্ত বৰদলৈৰ মিৰি জীয়ৰী নামেৰে এখন উপন্যাস আছে এইখন সামাজিক উপন্যাস চৰকাৰী চাকৰিত থাকোতে বৰদলৈয়ে মিৰি সমাজখনৰ বিষয়ে জনাৰ সুবিধা পাইছিল তাৰ অভিজ্ঞতাৰে তেওঁ এইখন উপন্যাস লিখিছে অসমীয়া সাহিত্যৰ চাৰিখন উপন্যাস নাটক জীৱনী গল্প গ্ৰন্থ মই পঢ়িছোঁ কিন্তু মিৰি জীয়ৰী পঢ়ি মই বৰ ভাল পালোঁ উপন্যাসখন এবাৰ নহয় দুবাৰ পঢ়িছোঁ সেইবাবে মোৰ প্ৰিয় গ্ৰন্থৰূপে মিৰি জীয়ৰীৰ বিষয়ে লিখিবলৈ লৈছোঁ মিৰি জীয়ৰী মিৰি জীয়ৰীত এহাল মিৰি ডেকা গাভৰুৰ জীৱনৰ কৰুণ কাহিনী বৰ্ণনা কৰা হৈছে ডেকাজনৰ নাম জংকী আৰু গাভৰুজনীৰ নাম পানেই সোৱণশিৰিৰ পাৰৰ মিৰি গাঁৱত সিহঁতৰ ঘৰ সৰুতে টঙি ৰখি থাকোঁতেই দুয়োৰে মাজত চিনাকী হৈছিল এনেকৈ দুয়ো শৈশৱত ৰং ধেমালিৰ লগৰী হৈ পৰিছিল কালক্ৰমত দুয়ো ডাঙৰ হল লৰালিৰ লগৰী যৌৱনত ভাল পোৱাৰ পাত্ৰ পাত্ৰী হৈ পৰিল বিহুৱে পৰবে নাচি বাগি সিহঁত আপোন পাহৰা হল পানেইৰ দেউতাক তামেদে তাইৰ গামৰ পুতেক কুমুদলৈ দিবলৈ ঠিক কৰি থৈছিল মাক নিৰমাই এবেলিলৈ জীয়েকৰ পক্ষ লব খুজিলেও বাপেকৰ ওপৰত মাত মাতিব নোৱাৰিলে মিৰি সমাজৰ প্ৰথা অনুযায়ী কুমুদ জোৱাই খাটিবলৈ অহাটো ঠিক হল ইপিনে জংকী আৰু পানৈৰ মনৰ কথা পৰস্পৰে জানি দুয়ো দুয়োকে চিৰদিনলৈ আপোন কৰি লোৱাৰ সংকল্প কৰিলে টকা পইচা যোগাৰ কৰিবলৈ জংকী ঘুনাহতি গাঁৱৰ মাহীয়েকৰ ঘৰলৈ গৈ তাতে থাকিবলৈ ল'লে কুমুদে জোঁৱাই খাটিবলৈ আহিও পানেইৰ মন জয় কৰাত বিফল হ'ল পানেই সুযোগ বুজি জংকীলৈ খবৰ পঠাই দুয়ো এদিন পলাই সোৱণশিৰিৰ পাৰৰ হাবিত লুকাই থাকিলগৈ ঘুণাহতী গাঁৱৰ ডালিমী নামৰ আন এজনী গাভৰুৱেও জংকীক ভাল পাইছিল পিছে জংকীৰ পৰা পানীৰ বিষয়ে জনাত সহৃদয়তাৰে দুয়োটাকে সহায় কৰিবলৈ ললে জংকী পানেই ধৰা পৰিল কাছাৰীত বিচাৰ হল মাক বাপেকে পানেইক লৈ আহিল কিছুদিনৰ পাছত পানেই আকৌ পলাল সেই খবৰ পাই জংকীয়ে পানেইৰ মাক বাপেকক লগ ধৰি কলে যে এইবাৰ পানেই অকলেহে গৈছে এনেকৈ তাই আত্মঘাতী হব মাক বাপেকে এইবাৰ তাইক জংকীলৈকে বিয়া দিবলৈ সৈমান হল জংকীয়ে পানীক বিচাৰি যাওঁতে গাছিমিৰিৰ হাতত বন্দী হয় ইপিনে পানীকো সিহঁতে বন্দী কৰি এদিন তালৈকে বন্দী অৱস্থাতে জংকী পানীৰ দেখা দেখি হল এনিশা দুয়ো পুনৰ পলাবৰ দিহা কৰোঁতেই পুনৰ ধৰা পৰিল বাৰেগামৰ মেলত দুয়োটাৰে বিচাৰ হল বাৰেগামে দুয়োটাকে মৃত্যুদণ্ড বিহিলে হাল মাৰি দুয়োটা দেহ বান্ধি গাছিমিৰিয়ে সিহঁতক উটুৱাই দিলে নিস্প্ৰাণ দেহ দুটা এটা সময়ত আহি সোৱণশিৰীৰ ঘাটত লাগিলহি জংকী পানীৰ ভালপোৱাক প্ৰতি পানীৰ মাক বাপেক আৰু সমাজেও সিহঁতৰ প্ৰেমৰ স্বীকৃতি দিব নোখোজিলে ফলস্বৰূপে কৰোণভাৱে তেওঁলোকে মৃত্যুক সাৱটি ল'ব লগাত পৰিল ইয়াৰ বাবে জংকী আৰু পানীৰ কোনো দুখ নাছিল দুখ সমাজৰ সামাজিক ব্যৱস্থাৰ গ্ৰন্থখন প্ৰিয় হোৱাৰ কাৰণ চৰিত্ৰ উপন্যাসখনৰ প্ৰধান চৰিত্ৰ জংকী আৰু পানেই মিৰি সমাজৰ সাধাৰণ ডেকা গাভৰুৰ সোজা আৰু সৰল পানেইৰ দেউতাক তামেদ সমাজৰ নিৰ্দেশত চলা মানো মাক সহজ সৰল কুমুত ধনীগামৰ লৰা বাৰেগাম নিষ্ঠুৰ সামৰণি উপন্যাসখনৰ পটভূমিত আমি সোৱনশিৰিৰ পাৰৰ মিৰি গাঁৱৰ উপৰি ঘুনাহুতি গাঁৱৰ মিৰি সমাজখন পাওঁ পৰ্বতীয়া গাচিমিৰিৰ কথাও আছে মিৰি জীয়ৰী কেৱল এহাল ডেকা গাভৰুৰ প্ৰেম কাহিনীয়ে জীৱন ধাৰাৰ পৰিচয় এইখন উপন্যাসত পোৱা যায় কাহিনী চৰিত্ৰ বৈশিষ্ট্য আদিৰে সমৃদ্ধ মিৰি জীয়ৰী এখন সুখপাঠ্য সামাজিক উপন্যাস সেইবাবেই মিৰি জীয়ৰী গ্ৰন্থখন মোৰ অতিকৈ প্রেষত আমাৰ জনাইছোঁ আৰু যদি তোমালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হৈছোঁ বুলি ভাবিছা তেন্তে আগলৈ এনেধৰণৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা